নমস্কাৰ, মোৰ নাম তাপ্তিতুতি বৰা। আবৃত্তি কৰিবলৈ লৈছোঁ কিশোৰ মনজিৎ বৰাদেৱৰ কবিতা চিলাৰায় দ্য কাইট কিং। ঘোঁৰাত উঠি মানুহজন ধীৰ কদমত আহি আছে। নৈৰ পাৰে পাৰে ঘিটমিট আন্ধাৰ, বাঁহৰ জোপোহা আৰু ঘন গুল্মৰ ছাউনি। কোনোবাই নৈৰ মাজৰ পৰা চিঞৰিলে, এইজন মৰা মানুহ ইয়ালৈ কেনেকৈ আহিল? তালৈ তেওঁৰ কাণসাৰ নাই। নিৰন্তৰ অগ্ৰসৰ বিপন্ন কালৰ দেৱান, কমতাৰ কলপতীয়া পতাকা। ৰক্তজবাত উবুৰি খাই পৰা সেই অবিনশ্বৰ গাথা। কত নিচান কালৰ চেপত নিশ্চুপ, হাতত কামাখ্যাৰ হাড়ৰ তৰোৱাল। নবাবৰ দেশত কামৰূপৰ সূৰ্য আঁকি তেওঁ দুৰন্ত অশ্বাৰোহী মানুহজন আহি আছে। আন্ধাৰৰ কাঁড়ে তেওঁক ৰুধিব পৰা নাই। এনে ৰাতিতে এদিন ডেকাগিৰিয়ে সাঁচি পাতত সূৰ্য আঁকিছিল আৰু হুদুম দেউৰ পূজাৰে ৰজস্বলা হৈছিল পথাৰ। স্বাধীনতাৰ সেউজীয়া ঘাঁহপুৰি থিয়াই ধোঁৱাত আমাজন হৈ জ্বলিছে কমতাপুৰ। তেওঁ আহি আছে। তেওঁৰ নাতি পুতিয়ে মৃত সিংহৰ এখন অৰণ্যত বাস কৰে, য'ত এটকীয়া দৰত বিক্ৰী হয় স্বাধীনতা। ৰাংকুকুৰ এজাকে চিঞৰিছে, আপোনাক আগতে ক'ৰবাত দেখা মনত পৰে। তেওঁ তালৈ কাণসাৰ নাই। নৈৰ মাজৰ পৰা এজন অশীতিপৰ বাইশালে চিঞৰিলে, জয় কোচবিহাৰৰ জয়, জয় এই সোণৰ দেশৰ জয়। তেওঁ মূৰৰ পাগুৰিটো এবাৰ খুলি দিছে আৰু বিজুলী বেগে চেকুৰাইছে ঘোঁৰা। মৰ কেলেপেই মাটিৰ গিয়াতিবোৰক এধাৰ প্ৰাণৰ প্ৰবাহ দিবলৈ তেওঁ আহিছিল। আমি নাজানো তেওঁ ক'ত ৰয়গৈ। হয়তো আকাশখন য'ত থমকি ৰৈছে, হয়তো তাৰো অনেক সিফালে। তেওঁ চেকুৰাই থৈ যাব আমাৰ মাটিৰ কোনোকালে থমকি নোৰোৱা ঘোঁৰা।